উচ্ছেদৰ জাননী পোৱাৰ পিছতে নগাঁৱৰ পৰা নিজ গৃহসহ দলগাঁৱলৈ ঢাপলি মেলিছে একাংশ লোক। দৈনিক একাংশ লোকে নিজৰ ঘৰ বাৰী ভাঙি নৈ পাৰ হৈ আহিছে দলগাঁৱৰ দিশে। উল্লেখ্য যে শেহতীয়াভাৱে অসম চৰকাৰে 2.32 বৰ্গ কিলোমিটাৰ এলেকা ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দ্বিতীয় সংযোজক এলেকা হিচাপে ঘোষণা কৰিছে। ঘোষণাৰ পিছতে তাত বাস কৰা লোকসকলৰ মাজত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি। উচ্ছেদৰ জাননী পোৱা লোকসকলৰ একাংশ লোকে উচ্ছেদৰ পূৰ্বেই নিজৰ ঘৰ ভাঙি অন্য ঠাইলৈ ঢাপলি মেলা পৰিলক্ষিত হৈছে। লোকসকলৰ মন্তব্য অনুসৰি গৰাখহনীয়াই উটাই দিয়াৰ পিছত পিতৃৰ জন্মসূত্ৰেই তেওঁলোক এই ঠাইখনতে বসবাস কৰি আহিছে। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ সীমা সালসলনি হোৱাৰ পিছত তেওঁলোকৰ ভূমি মিলিত হ'ল উদ্যানখনলৈ। ঘৰ স্থানান্তৰ কৰা একাংশ লোকৰ দাবী, আমি কলৈ যাম, আমাক সংস্থাপন দিয়ক, নহ'লে আমাক ইয়াতেই গুলিয়াই মাৰক। ধলপুৰৰ উচ্ছেদিত লোকসকলক দিয়া পুনৰ সংস্থাপনৰ দৰেই এওঁলোককো সংস্থাপন দিয়াৰ অনুৰোধ জনাইছে অসম চৰকাৰক। মোৰ নাম আমচৰ আলী। ক'ৰ পৰা আহি আছে? আমি এইটো চৰৰ পৰা আহিলোঁ, নবুৰচৰ। জিলা আমাৰ এইটো নগৰ ডিষ্ট্ৰিক্ট আছিল। এতিয়া আমাক সিহঁতে নটিছ দিলে, ওৰাঙত পেলাই দিলে 7-8 মাহ আগত। এটা সিহঁতে মেপ কৰি পেলাই আমাক নগাঁও ডিষ্ট্ৰিক্টৰ পৰা দৰং ডিষ্ট্ৰিক্ট পেলাই দিলে। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ সীমা সাল সলনি কৰি আমাৰ ওৰাঙত পেলাই দিলে। তাৰপিছত নটিছ দিলে, এতিয়া আমাক কৈ আছে তোমালোকে যোৱা, নিজে নিজে ঘৰ ভাঙি ফুৰে। তোমালোকে যদি নাযায় আমি নিজে আহি পেলাই ভাঙি দিম। তাৰপিছত আমি ক'লোঁ আমি ক'ত যাম, আমি গৰাখহনীয়া মানুহ, আমাৰ মাটি বাৰী সব আমাৰ ইয়াতে আছিল। ঘৰ আগতেও আমাৰ দেউতাহঁতে ইয়াতে জন্ম হ'ল, ইয়াতে আমাৰ ঘৰ আছিল, পাট্টাৰ মাটি আছিল আমাৰ এইখিনি। এতিয়া যেতিয়া ব্ৰহ্মপুত্ৰ লৈ গ'ল তেতিয়া পাট্টাটো কাটি দিলে। কাটি দিয়াৰ পিছত এতিয়া আমি ক'ত যাম, আমাৰ এইখিনি চৰ ওলাল, আমি ইয়াতে আহি পেলাই বসবাস কৰি আছোঁ। আজি 40-45 বছৰ হ'ল আমাৰ ইয়াত আহা। তেওঁ 40-45 বছৰ ধৰি আমি ইয়াত বসবাস কৰি আছোঁ, এতিয়া আমাক উঠি যাব দি আছে। এতিয়া আমি ক'ত যাম? আমাৰ এইটোৱে আহ্বান যে আমি অসম চৰকাৰক কৈ আছোঁ যে আমাক পুনৰাই সংস্থাপন দিয়ক, আমাৰ এইটো চৰতে জাগা দিয়ক। আৰু ক'ত যাম আমি, আমাৰ মাটি বাৰী নাই। আৰু আমাৰ ইয়াত 25,000 মান ঘৰ বাৰী আছে। আৰু আজি 4-5 ঘৰ আহিলে আৰু, সিহঁতে চবক ক'ৰবাত কিবা এটা ঠাই পাইছেই নেকি, আমি পোৱা নাই। এতিয়া আমি পোৱাও নাই, আমি ঘৰ বাৰী ভাঙাও নাই, আমাৰ ঘৰ বাৰী তাতে ৰ'ল। এতিয়া আমাৰ দাবী এটাই, আমাক পুনৰ সংস্থাপন দিব লাগে, যেনেকুৱা ধলপুৰৰ মানুহক দিছে সেনেকুৱা আমাকো দিব লাগে। আৰু 25,000 মানুহ সবকে দিছে, গোটেইখিনি মানুহকে দিছে। এতিয়া মানুহে আৰু কান্দি আছে, এইটো ক'ত যাব, হাহাকাৰ পৰিস্থিতি। আৰু চহৰ অঞ্চলৰ মানুহ, বিশেষকৈ দুখীয়া মানুহ, নদী ভাঙা মানুহ, ইহঁতো হয়তো বা কিবা কোনোবাই অলপমান ভাল চলে, কোনোবাই কামলা বেছিহে খায়। এতিয়া আমি পইচা ক'ত পাম, আমি ক'ত যাম? এতিয়া আমাক চৰকাৰে হ'লে সংস্থাপন দিয়ক, আৰু নহ'লে ইয়াতে গুলি কৰি মাৰি দিয়ক। আৰু কি ক'ম আমি, আৰু আমাৰ আৰু ক'ব লাগে একো নাই। আৰু নাম কি আপোনাৰ? নাম মোহাম্মদ শ্বেহাজ আলী। ক'ৰ পৰা আহি আছে? আমি হামৰচৰ পৰা আহিছোঁ, ডিষ্ট্ৰিক্ট লাহাৰীঘাট। কিয় আহি আছে? আহি আছোঁ তাৰমানে চৰকাৰে মানে নটিছ জাৰি কৰিছে, ইয়াতে উচ্ছেদ কৰিব বুলি কৈছে। মানে ঠিকানা বা ঘৰ নাই, মানুহৰ মাটি বাৰী নাই, মানুহ মানে পাকত পৰি মানে য'তে পতে মানে যাই আছে। অহন মানে এতিয়া কি কৰিব আৰু, চতুৰফালে মানে নদী আছে, ব্ৰহ্মপুত্ৰ নদী মানে বহুত বহল বহল আছে, তথাপি মানে ফৰেষ্টৰ মানে দাবী কৰিছে এইটো মানে ফৰেষ্টৰ লাগে বুলি। তাৰমানে আমাৰ চহৰ অঞ্চলৰ মানুহ, এই চহৰৰ মানুহ বিৰাট দুখী মানুহ। চাৰিওফালে নদী, মানে লঞ্চৰ কাৰণে মানে লঞ্চ ছাড়া মানে এদিক সেদিক মানে কোনোফালেই মানে যাব নোৱাৰিব। 45 বছৰ হয় সীমাৰ পিছতে মানে ওৰাং পৰিছোঁ বুলি কৈছে। নিজে নিজে মানে যাই আছোঁ, মানে কিছুমান আছে মানুহ, কিছুমান যাই আছে। কম আছে, দুই চাইডে আমাৰ আছে, বেছিভাগ আছেই। অহন চৰকাৰৰ ফালে মানে আমি এই আহ্বান জনাইছোঁ হিমন্ত শৰ্মা বিশ্বাসাই, তাকে আমি অনুৰোধ জনাইছোঁ যে যেনেকৈ নেকি মানুহ দলপুৰীয়া মানুহ হওক বা বিভিন্ন জেগাৰ মানুহ হওক মানে ঠাই ঠিকানা দিছে আৰু কি, তেনেকুৱা মানুহ আমাৰ চহৰ অঞ্চলীয় মানুহ যদি এনেকৈ মানে ঠাই ঠিকানা এটা প্ৰচুৰভাৱে দিয়ে আৰু কি, তে আমি অলপ সুবিধা পাম আৰু।
দলগাঁৱৰ পৰা আনোৱাৰ হুছেইনৰ ৰিপৰ্ট এনিটাইম 24। গৰমৰ দিন আপোনাৰো চুলি কুচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো। লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিছ, য'ত থাকিব শ্লিমিং বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিছ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।